হাই ফ্ৰেণ্ডছ, ৱেলকাম টু মাই ইউটিউব চেনেল। আৰু মই এতিয়া যাব ওলাইছোঁ কৰোণাৰ ভেকচিনটো লোৱাৰ কাৰণে। বহুদিন আগতে ৰেজিষ্ট্ৰেশ্যন কৰি থৈ দিছিলোঁ, কিন্তু চেডুলটো মিলাব পৰা নাছিলোঁ আৰু অৱশেষত আজি পাই গ'লোঁ ৰামপুৰ হায়াৰ ছেকেণ্ডেৰী স্কুলত। মানুহ কিন্তু বহুত গেদাৰিং হৈছে। এই যে 12টা বজাৰ পিছত যে এই কাৰ্ফিউটো দিছে, ইয়াৰ পৰা যে কিবা এটা লাভ হৈছে বুলি মই নাভাবোঁ। কাৰণ চব মানুহবিলাক দেখাই পাইছে, এইবিলাক চব একো প্ৰট'কল নাই, একো ডিষ্টেন্স নাই, চববিলাক মানে এটা লগ হৈ পূৰা ওলাই আহিছে আৰু 12 বজাৰ পিছত চব মানে ঘৰত থাকিব। আৰে কোনোবা যদি হয় ইয়াৰ এই মানুহবিলাকৰ মাজৰ পৰাই হ'ব, গতিকে কিবা লাভ হৈছে বুলি মই নাভাবোঁ। পালো দিয়ক আমার স্কুলখন। এতিয়া মানুহ কিমান বা আছে গৈ পেলাই চাই লওঁ। মানুহ বহুত আছে, গতিকে অলপ ওয়েট কৰি আছোঁ। আৰু মোৰ লগত আছে আমাৰ নয়নদা। ভেকচিন ললোঁ, এতিয়া 15-20 মিনিট সময় বহিব দিছে, ৰেষ্ট ল'ব দিছে, গতিকে অলপ ৰেষ্ট লৈ আছোঁ। আমাৰ ভেকচিন ল'লোঁ, বৰ্তমান লোৱা শেষ আৰু এতিয়া আমি গৈ আছোঁ, এই নয়নদাক আমি থ'ব গৈ আছোঁ ইয়াৰ ঘৰত। আৰু অলপ ৰেষ্টৰ প্ৰয়োজন, এতিয়া ঘৰত গৈ অলপ ৰেষ্ট ল'ম। দে যা, বাই বাই। এতিয়া ঘৰ আহি পালোঁ আৰু এতিয়ালৈ বিশেষ নৰ্মেল অৱস্থাত আছোঁ, একো প্ৰভাৱ পৰা নাই। আৰু নাৰ্ছ বাইদেউ কৈছে কি, যদি জ্বৰ চৰ হয় তেতিয়াহ'লে পেৰাচিটামল 500 ল'ব দিছে, গতিকে এইটো মই দেখুৱাই দিছোঁ, এইটো আনিছোঁ পেৰাচিটামল 500। আৰু জ্বৰ হ'লে যদি কালিলৈ জ্বৰ চৰ হয় তেতিয়াতো খাব লাগিব এটা, বাকী এতিয়া একো নাই আৰু নৰ্মেল অৱস্থাত আছোঁ।